আজি আপোনালোকক দেখুৱাম আমাৰ কলেজখন। হেল্ল' এভৰিওৱান, মোৰ অন্য এটা মিনি ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুৱাই পুৱাই মই ওলাই দিলোঁ কলেজলৈ বুলি, এয়া মোৰ বাবে ৰৈ আছে টানিমুনি বাইদেউ। ওচৰতে থাকোঁ বাবে সদায় কলেজলৈ একেলগে যাওঁ। আজিকালি আকৌ AC বাছতহে যাওঁ দেই, ইমান ধুনীয়া বাছবোৰ আহিছে গুৱাহাটীলৈ, মনটো ভাল লাগি যায়। এনেদৰে 10-15 মিনিটমান গতি কৰাৰ পাছত আমি পালোগৈ আমাৰ গন্তব্যস্থান, মানে আমাৰ মহাবিদ্যালয়খন। ৰাস্তা পাৰ হওঁতে এণ্ট্ৰেঞ্চৰ ভিডিঅ'টো ভালকৈ কৰিব নোৱাৰিলোঁ, বেয়া চেয়া নাপাব আৰু দেই, ভিতৰটো চাওঁ বলক। আমাৰ কলেজখনৰ নাম হৈছে গভৰ্ণমেণ্ট কলেজ অফ আৰ্ট এণ্ড ক্ৰাফ্টছ আছাম, চৰকাৰী চাৰু কাৰুকলা মহাবিদ্যালয় অসম, 1947 চন। যিহেতু আৰ্টৰ কলেজ, গতিকে পেইণ্টিং আৰু স্কাল্পচাৰেই দেখিব। কেৱল খাবলৈহে কলেজ যোৱাৰ দৰে দেখিছেনে মোৰ খোৱা ষ্টাৰ্ট। এইটো হৈছে আমাৰ ক্লাছ, পেইণ্টিং ডিপাৰ্টমেণ্ট, 3rd year। সকলোৱে নিজৰ নিজৰ কামত পূৰা ব্যস্ত আৰু মই ভিডিঅ' কৰাত ব্যস্ত, ময়ো কাম কৰিয়ে আছিলোঁ বাৰু। এইটো হৈছে আমাৰ কলেজৰ স্কাল্পচাৰ ডিপাৰ্টমেণ্ট, ভাস্কৰ্য বিভাগ, আৰু এইটো হৈছে গ্ৰাফিক্স ডিপাৰ্টমেণ্ট, ছপা চিত্ৰ বিভাগ। আৰু আছে, ৰ'ব, আজিলৈ ইমানেই। চি ইউ ইন মাই নেক্সট ভিডিঅ'। লাভ ইউ অল, বাই বাই।